আজি কৃষি বিভাগৰ উদ্যোগত ছয়গাঁৱত এটা 5000 মেট্ৰিক টন ক্ষমতাযুক্ত শীতলীকৰণ কেন্দ্ৰ বা কোল্ড ষ্টৰেজ এটাৰ উদ্বোধন হ'ল আৰু ছয়গাঁৱৰে আন এটা আমাৰ ফুড পার্কৰ ভিতৰত এটা খাদ্য সংশোধনী বা ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি এটাও আৰম্ভ হ'ল এই দুইটা ইণ্ডাষ্ট্ৰি অসম কৃষি বিভাগে আগভাগ লৈছিল আজি দুইটা অনুষ্ঠানৰ মই খুব উদ্বোধনী কৰিলোঁ মই আশা কৰোঁ যে অসমৰ কৃষি অৰ্থনীতিয়ে এক নতুন মাত্ৰা পাব মই ৰাইজক আহ্বান জনাইছোঁ যে অহা মাহৰ পৰা আমি ধান কিনা কামো আৰম্ভ কৰিম সকলোৱে যাতে মধ্যভোগীক ধান নিদি কেৱল মাত্ৰ চৰকাৰক যাতে ধান দিয়ে তাৰ বাবে মই আহ্বান জনাইছোঁ চক ঢেকিয়াজুলি ঘটনাত ইতিমধ্যে এজন এডিশ্যনেল এছপি এজন ম্যাজিষ্ট্রেট আৰু এজন চিকিৎসকক গ্ৰেপ্তাৰ কৰিছে এই ঘটনাটোৰ লগত জড়িত আন ব্যক্তিসকলৰো সম্ভেদ আমি লৈ আছোঁ ঘটনাটোক গাপ মাৰাৰ ক্ষেত্ৰত আৰু কণমানি ছোৱালীজনীক হত্যা কৰাৰ ক্ষেত্ৰত যিসকলে ষড়যন্ত্র বা আগভাগ লৈছিল সকলোকে আমি আইনৰ কাঠগড়ালৈ লৈ আহিম দক্ষিণ কামৰূপ জিলা হ'ব লাহে লাহে সব হৈ থাকিব যি কৃষি বিভাগৰ উদ্যোগত ছয়গাঁৱত এটা 5000 মেট্ৰিক টন ক্ষমতাযুক্ত শীতলীকৰণ কেন্দ্ৰ বা কোল্ড ষ্টৰেজ এটাৰ উদ্বোধন হ'ল আৰু ছয়গাঁৱৰে আন এটা আমাৰ ফুড পার্কৰ ভিতৰত এটা খাদ্য সংশোধনী বা ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি এটাও আৰম্ভ হ'ল এই দুইটা ইণ্ডাষ্ট্ৰি অসম কৃষি বিভাগে আগভাগ লৈছিল আজি দুইটা অনুষ্ঠানৰ মই খুব উদ্বোধনী কৰিলোঁ মই আশা কৰোঁ যে অসমৰ কৃষি অৰ্থনীতিয়ে এক নতুন মাত্ৰা পাব মই ৰাইজক আহ্বান জনাইছোঁ যে অহা মাহৰ পৰা আমি ধান কিনা কামো আৰম্ভ কৰিম সকলোৱে যাতে মধ্যভোগীক ধান নিদি কেৱল মাত্ৰ চৰকাৰক যাতে ধান দিয়ে তাৰ বাবে মই আহ্বান জনাইছোঁ চক ঢেকিয়াজুলি ঘটনাত ইতিমধ্যে এজন এডিশ্যনেল এছপি এজন ম্যাজিষ্ট্রেট আৰু এজন চিকিৎসকক গ্ৰেপ্তাৰ কৰিছে এই ঘটনাটোৰ লগত জড়িত আন ব্যক্তিসকলৰো সম্ভেদ আমি লৈ আছোঁ ঘটনাটোক গাপ মাৰাৰ ক্ষেত্ৰত আৰু কণমানি ছোৱালীজনীক হত্যা কৰাৰ ক্ষেত্ৰত যিসকলে ষড়যন্ত্ৰ বা আগভাগ লৈছিল সকলোকে আমি আইনৰ কাঠগড়ালৈ লৈ আহিম দক্ষিণ কামৰূপ জিলা হ'ব লাহে লাহে সব হৈ থাকিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ